এইটো এটা 19 ইঞ্চৰ এন্টাৰ কোম্পানীৰ এলইডি। ইয়াৰ ৰিজল্যুশনটো হৈছে 1440 × 900। আৰু কিয়া চাও বেক সাইডে কি কেনেকুৱা দিছে, কি কি লগত কানেক্ট কৰিব পাৰিব আৰু স্ক্ৰিনখন কেনেকুৱা দেখিব কাৰণে। লুকস টু জি হক নং ভাল হক বেয়া হক, কিন্তু ডিসপ্লেটো মেইন। মই অন কৰি ললো, মোৰ ল্যাপটপৰ লগত কানেকশন কৰিলো। ইয়াৰ পৰা ইয়াৰ লৈকে এখন স্ক্ৰিনখন 19 ইঞ্চৰ, কিন্তু পিক্সেলটোৰ কথাটো মই কম বাৰু, কিন্তু বেজেলটো বহুত সৰু নহয় বা বহুত বেছি ডাঙৰ নহয়। ফ্ৰন্টৰ পৰা লুকস ঠিক আছে, ইয়াৰ সুইচবোৰ ফ্ৰন্টত নাই, বেক সাইডে আছে। এটা নিট এণ্ড ক্লিন লুকস, এন্টাৰ লোগো ইয়াত আছে আৰু এইখন এখন এটো হ'ল নৰ্মেল লুকস আৰু বহুত গধুৰ ফ্ৰেন্ডছ। এইটোৱে মই প্ৰথমৰ পৰাই কৈ আছোঁ, সাংঘাতিক গধুৰ এইটো। ফ্ৰন্টৰ লুকসটো ঠিক আছে। এতিয়া মই দেখাম আপোনালোকক বেক সাইডৰ লুকসটো। বেক সাইডৰ লুকসটো এইটো একেবাৰে সিম্পল হয়। HDMI আৰু VGA পোৰ্ট আছে আৰু আপোনালোকক মই দেখাইছোঁ। ইয়াত এণ্টাৰ কোম্পানী 48.26 cm LED মনিটৰ আৰু CL নাম্বাৰ মেনশ্যন কৰি থোৱা আছে। আৰু তলৰ পিনে আছে এইটো দেখিছে, এইকেইটা হ'ল পাৱাৰ অফ অন আৰু ৰিজলিউশ্যন মিলোৱা এইকেইটা। আৰু এইটো হ'ল পাৱাৰ কেবল কানেকশ্যনৰ কাৰণে। আৰু মই ইয়াত HDMI লগাই থোৱা আছে, HDMI কেবল ইয়াত লগাব পাৰিব আৰু VGA পোৰ্ট লগাব পাৰিব। তাৰ উপৰি এটা কথা মন কৰিব, এই দুটা যিকেইটা পোৰ্ট দেখিছে এইকেইটা হ'ল ৱাল মাউণ্টিঙৰ কাৰণে। এই পোৰ্টটো নাথাকিলে আপুনি ৱাল মাউণ্ট কৰিব নোৱাৰিব। আৰু এইটো হৈ গ'ল ইয়াৰ ষ্টেণ্ডটো, একেবাৰে চিম্পল ষ্টেণ্ড, গোল ৰাউণ্ড অনৰ প্লেটত আছে, ধুনীয়া ষ্টেণ্ড। আৰু আপুনি যদি কেতিয়াবা খোলা মেলা কৰিব হয়, এই হুকটো ইয়াৰ পৰা অকল জাস্ট টানি দিলে তললৈ হয়, খুলি আহিব। আৰু আৰু বিশেষ একো নাই পিছপিনে এনেকুৱা ধৰণৰ। ইয়াত এটা ভিডিঅ' প্লে হৈ আছে, যোনটো 8010p ৰিজলিউশ্যনৰ মোৰ নিজৰে ভিডিঅ'। এতিয়া কেনেকুৱা আহিছে আপোনালোকে চাওক, ইয়াত ইমানটা ভাল দেখি, অলপমান দূৰৰ পৰা চালেহে ভাল দেখি, বেছি ওচৰলৈ গ'লে কি হয় সেইটো চাওক আপোনালোকে। কালাৰ কোৱালিটি ইমান এটা বেয়া নহয়, মই যি দেখিছোঁ ইমান এটা বেয়া কালাৰ কোৱালিটি নহয়। কাৰণ কেলে ইয়াতকৈ বেয়া বেয়া মনিটৰ পোৱা যায় বা আছে, কিন্তু এইটো যদিও এণ্টাৰ কোম্পানী বা ৰিজলিউশ্যনটো বহুত হাই নহয়, 1080p নহয়গৈ বা 4Kলৈকে নহয়গৈ, কিন্তু এইটোৰ কম বাজেটৰ ভিতৰত এইটোৰ বহুত ভাল মনিটৰ। কাৰণ কেলে ইয়াৰ দাম বেছি নহয়, ইয়াৰ দাম 5000 ভিতৰত, 4000 4500 ভিতৰত আপুনি মনিটৰটো পাই যাব। বেলেগ কিন্তু আগতেতো আৰু কম দাম আছিলে, কিন্তু এতিয়া বিশেষকৈ লকডাউনৰ কাৰণে ইয়াৰ ৰেট বাঢ়ি 5000 টকামান হৈছেগৈ বা 4500 হৈ গৈছে। ওচৰৰ পৰা ক্ল'জ লুক দিছোঁ, এইটো চাওক বেজেলটো বেছি ডাঙৰ নহয়, সৰুৱে বেজেল। আৰু স্ক্ৰীনখন চাওক এইডখৰলৈকেহে চলিছে, সম্পূৰ্ণ ইয়ালৈকে চলা নাই। এইটো এটা গেপ আছে, এইটো এটা গেপ আছে, চব পিনৰ পৰা এইটো এটা গোটেইটো নাই চলা, দেখিছে নহয়। আৰু ফ্ৰণ্টৰ পিনৰ পৰা এইটো লগ' আৰু বেক চাইডে যিবোৰ মনিটৰ মানে যিবোৰ আছে আপোনাৰ চুইচবোৰ বেক চাইডে লুকাই আছে, ফ্ৰণ্টত একো নেদেখি কাৰণে নিট এণ্ড ক্লিন লুক এটা আপুনি পাব। ফ্ৰেণ্ডছ, আপোনালোকে এই মনিটৰটো কেনেকুৱা পালে, স্ক্ৰীনৰ কোৱালিটিটো ঠিক আছেনে? মইতো ভালেই দেখিলোঁ, কিন্তু ইয়াৰ এই বস্তুটো বহুত মোটা আৰু বহুত গধুৰ আৰু বেজেলটো কম নহয়, মানে ইমানটো ৰেঞ্জত ইমানটো বহুত ঠিকে আছে। আৰু যোনটো ইয়াৰ ৰিজলিউশ্যন এইটো ইমানটা খাস নহয়। এই তিনিটা ড্ৰবেক। ফ্ৰেণ্ডছ, মই একেবাৰে অনেষ্ট ৰিভিউ দিলোঁ আপোনালোকক, এইটোৱে মেইন সঁচা কথা। আৰু মনিটৰটো ল'ব পাৰে যিবোৰে CCTV ইউজ কৰে বা নৰ্মেল ইউজৰ কাৰণে ল'ব পাৰে, কিন্তু বহুত হাই ইউজৰ কাৰণে আপোনালোকে নল'ব। এইটোৱে মোৰ মেইন কথা আৰু মোৰ অপিনিয়ন। এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপুনি চাই থাকিব হয়, গেজেট আপোনালোকে আনবক্সিং চাই ভাল পায়, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে মই অনাগত দিনত দিবলগীয়া ভিডিঅ'বোৰ সোনকালে সোনকালে আপোনালোকৰ ন'টিফিকেশ্যনত পায়। তেনেহ'লে পুনৰ এটা ভাল ভিডিঅ'ত অহাৰ আগতে ছাবস্ক্ৰাইব কৰি থ'ব বুলি মই আশা কৰিলোঁ। থেংক ইউ, বাই বাই, আজিলৈ এৰিছোঁ। থেংক ইউ, বাই বাই, জয় অসম।